গৰকাপ্তানী মন্ত্ৰী ডাঙৰীয়া শুনক সৰুপথাৰৰ ৰাজপথত এনেদৰে পূজা অৰ্চনা নাম কীৰ্তন চুতীয়া জাতি ছাত্ৰ সন্থাক সংগ দি উৰিয়াম ঘাটলৈ ওলাই আহিল সৰু ডাঙৰ সকলো এয়া এওঁলোকৰ অভিনৱ প্ৰতিবাদ প্ৰতিবাদৰ কাৰণ এই বিধ্বস্ত ৰূপ ধাৰণ কৰা পথ সৰুপথাৰৰ পৰা ইকৰাণী হৈ উৰিয়াম ঘাট সংযোগী পথছোৱাৰ অৱস্থা অতি শোচনীয় গধুৰ যান বাহন চলাচল কৰা পথটোত এতিয়া পুখুৰী সদৃশ গাঁত স্থানীয় বিভিন্ন দল সংগঠনে গড়কাপ্তানী বিভাগৰ লগতে চৰকাৰ প্ৰশাসনক বহু আবেদন নিবেদন কৰিছে চৰকাৰে কেৱল তেওঁলোকক প্ৰতাৰণা কৰিছে পৰিণতিতেই প্ৰতিবাদী কাৰ্যসূচী আমি আজি অভিনৱ প্ৰতিবাদ কৰিছোঁ মানে মাননীয় হিমন্ত ছাৰক কথাটো জনাইছোঁ আমাৰ ৰাস্তা পদূলি অতি বিধ্বস্ত হৈছে এম্বুলেঞ্চ এখন আহিব নোৱাৰে আমাৰ গাঁৱৰ বেমাৰী আজাৰ নিয়া হস্পিটেললৈ বহুত দূৰ হয় আৰু ল'ৰা ছোৱালীবিলাক স্কুললৈ আহোঁতেও পৰি ধৰি হেৰি হয় শতাধিক পুৰুষ মহিলাই ৰাজপথত গড়কাপ্তানী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিচ্ছবিত ধূপ বন্তি জ্বলাই পূজা কৰিছে কঠোৰ ভাষাৰে সমালোচনা কৰিছে গড়কাপ্তানী মন্ত্ৰীক দীৰ্ঘ সময় ধৰি চলিল এই প্ৰতিবাদী কাৰ্যসূচী হিমন্ত বিশ্ব শৰ্মা ছাৰলৈ আমাৰ এই অনুৰোধ যাতে আমাৰ আজি ওচৰত এয়া হাইস্কুল এম ই স্কুল এল পি স্কুল সকলোৱে আছে আৰু দেখিছে ৰাজপথ কেনেকুৱা আৰু গাড়ী মটৰ কেনেকুৱা দেখিছে ইয়াত ৰাস্তা বহুত বেয়া খোলতাল নাগাৰা বজাই হৰিনাম গাই প্ৰতিবাদ কৰি থকাৰ মাজতে আকস্মিকভাৱে উপস্থিত হ'ল গোলাঘাটৰ জিলা উপায়ুক্ত ধীৰেণ হাজৰিকা নিজে গাড়ীৰ পৰা নামি আহি প্ৰতিবাদস্থলীতে এওঁলোকৰ সৈতে মিলিত হ'ল আলোচনাত পথটো শীঘ্ৰে পুনৰ নিৰ্মাণৰ ব্যৱস্থা কৰাৰ দাবী জনালে প্ৰতিবাদকাৰীসকলে বাট পথৰ উন্নয়নৰ বাবে চৰকাৰে ইমানবোৰ আঁচনি গ্ৰহণ কৰিছে ব্যয় কৰিছে কোটি কোটি টকা তাৰ পাছতো ধনশিৰি মহকুমাৰ বাট পথৰ দুৰৱস্থাত নিজে আচৰিত উপায়ুক্ত গতিকে আহি দেখিছোঁ ৰাস্তাটো পূৰা বিধ্বস্ত হৈ গৈছে এইফালে শ শ ডাম্পাৰ চলাচল কৰে শিল বালি ইটা আদি আনে নাগালেণ্ডৰ পৰা গতিকে এইটো বিধ্বস্ত হৈছে এইটো মই এতিয়া গৈ পেলাই আমাৰ পি ডব্লিউ ইঞ্জিনিয়াৰ চিঞ্জিনিয়াৰ চবৰ লগত কথা পাতিম এইটো সোনকালে মানে মেৰামতি কৰাৰ ব্যৱস্থা কৰিব লাগে একে সময়তে উৰিয়ামঘাট আঞ্চলিক ছাত্ৰ সন্থায়ো সৰুপথাৰ উৰিয়ামঘাট সংযোগী শোচনীয় পথটি মেৰামতিৰ দাবীত দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে সকলোৱে পথৰ মেৰামতিৰ দাবী তুলিছে সোনকালে হোৱাই উচিত এইবোৰ খবৰ বেলেগে শুনিলে বৰ বেয়া কথা হ'ব সৰুপথাৰৰ পৰা বিষ্ণু কমল শইকীয়া প্ৰাগ নিউজ